এই মুহূৰ্তৰ এটি গুৰুত্বপূৰ্ণ খবৰ ব্ৰিটেইনৰ পাছত ভাৰতত আজি অনুমোদন হ'ব পাৰে কোভিশ্বিল্ড ভেকচিন ব্ৰিটেইনৰ এষ্ট্ৰাজেনেকাৰ সৈতে লগ লাগি ছেৰাম ইনষ্টিটিউট অৱ ইণ্ডিয়াই প্ৰস্তুত কৰিছে কোভিশ্বিল্ড ভেকচিন ব্ৰিটেইনত আজি এষ্ট্ৰাজেনেকা ভেকচিনক অনুমোদন দিয়াৰ পিছতেই শীঘ্ৰেই ভাৰততো কোভিশ্বিল্ড ভেকচিনক অনুমোদন জনোৱাৰ সম্ভাৱনা আনপিনে ভাৰত বায়'টেকে প্ৰস্তুত কৰা কোভেক্সিনক অনুমোদন দিবলৈ এতিয়াও কিছু সময় প্ৰয়োজন হ'ব কাৰণ কোভেক্সিনৰ তৃতীয় পৰ্যায়ৰ ট্ৰায়েল এতিয়াও অব্যাহত আছে কেন্দ্ৰীয় ঔষধ মান নিয়ন্ত্ৰক সংগঠন চমুকৈ CDSCOয়ে কেন্দ্ৰীয় সেউজ সংকেতলৈ বাট চাই আছে ইতিমধ্যে ছেৰাম ইনষ্টিটিউটে প্ৰায় 50 নিযুত কোভিশ্বিল্ড ভেকচিন উৎপাদন কৰিছে বুলি জানিব পৰা হৈছে চৰকাৰৰ অনুমোদন পালে ভাৰতত কৰোণাৰ বিৰুদ্ধে অনুমোদন পোৱা প্ৰথম ভেকচিন হ'ব কোভিশ্বিল্ড এই মুহূৰ্তৰ এটি আহাৰ খবৰ আমি লৈ আহিছো 2021 বৰ্ষৰ প্ৰাক মুহূৰ্তত নতুন বছৰৰ প্ৰাক মুহূৰ্তত এটি আহাৰ খবৰ ব্ৰিটেইনৰ পাছত ভাৰতত অতি সহজেই অতি শীঘ্ৰেই অনুমোদন হ'ব পাৰে কোভিশ্বিল্ড ভেকচিন ব্ৰিটেইনৰ এষ্ট্ৰাজেনেকাৰ সৈতে লগ লাগি ছেৰাম ইনষ্টিটিউট অৱ ইণ্ডিয়াই প্ৰস্তুত কৰিছে কোভিশ্বিল্ড ভেকচিন ব্ৰিটেইনত আজি এষ্ট্ৰাজেনেকা ভেকচিনক অনুমোদন জনোৱাৰ পিছতেই শীঘ্ৰেই ভাৰততো কোভিশ্বিল্ড ভেকচিনক অনুমোদন জনোৱাৰ সম্ভাৱনা আনপিনে ভাৰত বায়'টেকে প্ৰস্তুত কৰা কোভেক্সিনক অনুমোদন দিবলৈ কিছু সময় প্ৰয়োজন হ'ব কাৰণ কোভেক্সিনৰ তৃতীয় পৰ্যায়ৰ ট্ৰায়েল এতিয়াও অব্যাহত আছে কেন্দ্ৰীয় ঔষধ মান নিয়ন্ত্ৰক সংগঠন চমুকৈ CDSCOই কেন্দ্ৰীয় সেউজ সংকেতলৈ বাট চাই আছে ইতিমধ্যে ছেৰাম ইনষ্টিটিউটে প্ৰায় 50 নিযুত কোভিশ্বিল্ড ভেকচিন উৎপাদন কৰিছে বুলি জানিব পৰা হৈছে চৰকাৰৰ অনুমোদন পালে ভাৰতত কৰোণাৰ বিৰুদ্ধে অনুমোদন পোৱা প্ৰথম ভেকচিন হ'ব কোভিশ্বিল্ড শিক্ষা বিভাগৰ নিৰ্দেশনাৰ পাছতে বিদ্যালয় খুলিবলৈ সাজু হৈছে কৰ্তৃপক্ষ মঙলদৈৰ হালৈপাৰা প্ৰাথমিক বিদ্যালয়ত শিক্ষক শিক্ষয়িত্ৰীসকলে বিদ্যালয়খন পৰিষ্কাৰ কৰাৰ লগতে ছেনিটাইজ কৰি সাজু কৰি তুলিছে প্ৰতিটো কোঠাৰ ডেস্ক বেঞ্চসমূহ পৰিষ্কাৰ কৰাৰ লগতে ছেনিটাইজ কৰা হৈছে প্ৰতিটো কোঠা আগবঢ়াইছো মঙলদৈৰ পৰা আমাৰ সাংবাদিক নৱজ্যোতি মহন্তৰ ৰিপৰ্ট নিশ্চয়কৈ 1 তাৰিখৰ পৰা বিদ্যালয়সমূহ খোলাৰ কাৰণে শিক্ষা বিভাগ ইতিমধ্যে সাজু হৈ পৰিছে মই উপস্থিত মঙলদৈ হালৈপাৰা প্ৰাথমিক বিদ্যালয়ৰ এইখন প্ৰাথমিক বিদ্যালয়ত ইতিমধ্যে শিক্ষকসকলে এই বিদ্যালয়খন পৰিষ্কাৰ কৰাৰ লগতে ছেনিটাইজ কৰা দেখিবলৈ পোৱা গৈছে তাৰপিছত ৰমেশে দেখুৱাব এইখন হালৈপাৰা প্ৰাথমিক বিদ্যালয় যিখন হালৈপাৰা প্ৰাথমিক বিদ্যালয়ত এই ধৰণে শিক্ষকসকলে ছেনিটাইজ কৰিছে বিদ্যালয় যিটো পৰিষ্কাৰ কৰিছে বিদ্যালয়খন খুলিব কিধৰণে সাজু হৈছে নিৰ্দেশনা অনুযায়ী যেনেদৰে নিৰ্দেশনা দিছে সেইমতে আমি সাজু হৈ আছোঁ ছেনিটাইজ কৰি আছোঁ যিহেতু আমাৰ প্ৰাথমিক বিদ্যালয়ত চকীদাৰ নাই সেইকাৰণে আমি শিক্ষকসকলে লেট্ৰিনো চাফা কৰিব লাগিব সেই স্কুলো ছেনিটাইজ কৰিব লাগিব দৰ্জা খিৰিকীও বন্ধ কৰিব লাগিব এনেদৰে আমি কৰোণাৰ যিটো মানে কোভিড প্ৰট'কল আছে সেইটো আমি মানি চলিবৰ কাৰণে চেষ্টা কৰিছোঁ আৰু তাতে ইয়াৰ পৰা সংক্ৰমিত নহয় তাৰ আমি ব্যৱস্থা কম কৰিছোঁ আৰু প্ৰাথমিক বিদ্যালয়ত 122 গৰাকী ছাত্ৰ ছাত্ৰী আছে গতিকে আমি যোৱাকালি শিক্ষা বিভাগৰ পৰা নিৰ্দেশনা পোৱাৰ মাত্ৰকে আমি বিদ্যালয়সমূহ বিদ্যালয়ৰ প্ৰতিটো শ্ৰেণীকোঠাৰ ডেস্ক বেঞ্চ ছেনিটাইজাৰ কৰিছোঁ আমাৰ যিহেতু চতুৰ্থ বৰ্গৰ কৰ্মচাৰী নাই গতিকে আমি নিজেই কৰিছোঁ কিমান কেনেকৈ ধৰণে বিদ্যালয়লৈকে আহিব কি নিৰ্দেশনা আহিব কোন কোন শ্ৰেণীটোৰ আগত এদিন আহিব কি ধৰণে নিয়ম কি থাকিব অহা স্কুল অহা নিয়ম মঙলবাৰ বৃহস্পতিবাৰ আৰু শনিবাৰে প্ৰথম দ্বিতীয় তৃতীয় আহিব আৰু সোমবাৰ বুধবাৰ আৰু শুক্ৰবাৰে আমাৰ পঞ্চম আৰু চতুৰ্থ শ্ৰেণীলৈ আছে ধন্যবাদ জনাইছোঁ আৰু ইতিমধ্যে আমি কৈছোঁ যে শিক্ষা বিভাগৰ নিৰ্দেশনাৰ পিছতে এই ধৰণে প্ৰতিখন বিদ্যালয় পৰিষ্কাৰ কৰা দেখিবলৈ পোৱা গৈছে আৰু সম্পূৰ্ণ কোভিড প্ৰট'কল বজাই ৰাখি শিশুসকলক অৰ্থাৎ যি কণ ছাত্ৰীসকলক সেইসকলক যি বিদ্যালয়লৈকে অহাৰ কাৰণে ইতিমধ্যে সাজু কৰি হোৱা দেখিবলৈ পোৱা গৈছে বিদ্যালয়সমূহ ফুলৰ খেতি কৰি স্বাৱলম্বী গোচাই গাঁৱৰ 2 নম্বৰ কুচুম্বিল গাঁও গাঁওখনৰ অৰ্ধ শতাধিক পৰিয়ালে ফুলৰ খেতি কৰি নিবনুৱাৰ বাবে আদৰ্শ গাঁও হিচাপে চিহ্নিত হৈছে অসমৰ বিভিন্ন প্ৰান্তৰ লগতে চুবুৰীয়া ৰাজ্য আৰু ভূটানত যোগান ধৰি আহিছে নানা প্ৰজাতিৰ ফুল যোৱা 40 বছৰৰ পৰা গাঁওখনত কৰি আহিছে বিভিন্ন জাতৰ ফুলৰ খেতি প্ৰতি বিঘা মাটিত প্ৰায় 1 লাখ খৰচ হয় ফুলৰ খেতি কৰোঁতে 3-4 মাহ পিছত ফুল বিক্ৰী কৰি বিঘাত 3 লাখতকৈ অধিক টকা উপাৰ্জন কৰে ফুলৰ খেতিয়কসকলে কিন্তু এইবেলি কোভিড প্ৰট'কলৰ বাবে ফুল বিক্ৰীৰ ক্ষেত্ৰত আহুকালৰ সৃষ্টি হৈছে যাৰ ফলত এইবাৰ লোকচানৰ সন্মুখীন হৈছে ফুলৰ খেতিয়কসকল আগবঢ়াইছো আমাৰ সাংবাদিক শ্বহীদুল হকৰ এক ৰিপৰ্ট
उपस्थित आसो कोकराझार जिलार गोसाईगाव महकुमा कृषि विषय अंतर्गत दुई नंग कुसुम्बिल गाँव और कुसुम्बिल गाँव देखा गया है प्राकृतिक भाव एक मनोरम दृश्य गाँव जिफाले चवा जाए देखा गया है विभिन्न रंग विरंग फूल इतना देखा गया है। मैं मोर सहयोगीक अनुरोध जानसो इत जी पथर समूह आज पथर समूह के विभिन्न धरण फूल इतना रोपण कर कथपत खेतियक दादा आपनर नाम तो किस नगेन विश्वास नगेन विश्वास গাঁওখনৰ নাম কি দুই নং কুসুম্বিল আপোনালোকে এই গাঁওখনত কিমান মানুহে এনেদৰে ফুলৰ খেতি কৰে 60-65 ঘৰ মানুহে কৰে আৰু বাকী মানুহে নকৰে কি কি ফুল খেতি কৰিছে এইবুলি এবিলাক সিজনেল ফুল আছে পার্মানেন্ট ফুল আছে তাৰ ভিতৰত মেৰিগল ডালিয়া চন্দ্ৰমল্লিকা ডেনথাস পেনসি পিটুনিয়া এই ধৰণৰ সেলোসিয়া এইফালে চাওক নয়নতারা এইবিলাক ফুল মৰিয়ানি যোৰহাট তাৰপিছত গুৱাহাটী মেঘালয় গোৱালপাৰা এই মেঘালয় এইবিলাকত লৈ যায় পশ্চিমবঙ্গতে বিক্ৰী কৰে নে পশ্চিমবঙ্গতে যায় কম যায় আমাৰ ইয়াৰ পৰা হয় হয় আমি আমি তেখেতৰ লগত আমি কথা পাতিলোঁ তেখেতে আমাক জনালে যে বিভিন্ন ধৰণৰ প্ৰায় 40-50 প্ৰকাৰৰ ফুলৰ বিভিন্ন ফুলৰ খেতি কৰিছে আৰু এনেদৰেই কিন্তু চলিছে দীৰ্ঘদিনৰ পৰা এই অঞ্চলৰ ফুলৰ খেতি কৰা মানুহখিনিয়ে। ভুৱন পেগুৰ বিজেপি গমনৰ খবৰক লৈ ধেমাজি জিলা বিজেপিত উমি উমি জ্বলিছে বিদ্ৰোহৰ জুই। জোনাইৰ বিধায়ক ভুৱন পেগুৰ গেৰুৱাকৰণত অসন্তুষ্টি প্ৰকাশ একাংশ জ্যেষ্ঠ নেতাৰ। বিধায়ক ভুৱন পেগুক তীব্ৰ সমালোচনা বিজেপিৰ ৰাজ্যিক মুখপাত্ৰ অশ্বিনী পাইটৰ। পাইটৰ কটাক্ষ জোনাই সমষ্টিত দুবাৰকৈ প্ৰতিনিধিত্ব কৰা ভুৱন পেগুৱে মিচিং সমাজক বিশেষভাৱে প্ৰতাৰণা কৰিছে। ভুৱন পেগু বহু চতুৰ ব্যক্তি বুলি মন্তব্য কৰি সমষ্টিৰ ৰাজ্যক অন্ধকাৰত ৰাখি বিজেপিলৈ গমন কৰিব খোজা কাৰ্যকো কঠোৰ সমালোচনা অশ্বিনী পাইটৰ। ভুৱন পেগু বিজেপিলৈ আগমনৰ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি ধেমাজি জিলাৰ প্ৰভাৰী ইন্দ্ৰ গগৈয়ে কয় যে দলৰ দুৱাৰ সকলোৰে বাবে খোলা আছে কিন্তু নিৰ্বাচনত প্ৰাৰ্থিত্ব প্ৰদান কৰিব নে নকৰে সেয়া ৰাজ্যিক সমিতিয়ে সিদ্ধান্ত কৰিব। নতুনকৈ দললৈ অহা কেইবাজনো বিধায়কক যোৱাটো নিৰ্বাচনত প্ৰাৰ্থিত্ব দিয়া হোৱা নাছিল বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে গগৈয়ে। বৰ্তমানৰ বিধায়ক বহুত চতুৰ মানুহ, তেখেতে এই সমাজখনক মিচিং জাতিগোষ্ঠীক বিশেষকৈ প্ৰতিনিধিত্ব কৰিবলৈ গৈ বহুত কংগ্ৰেছ কৰা বিজেপি কৰা কৰ্মীক মাৰিলে পিটিলে আৰু গৰু জ্বলালে। শেষত গৈ তেখেতে সমাজখনে সমূলি তেখেতক দুবাৰকৈ শাসনৰ গাদীত বহালে, সমূলি মিচিং সমাজখনক একাকৰীয়া কৰি আন্ধাৰত ৰাখি এই পলাই যোৱা নীতিটো তেখেত নকৰিব মোৰ বিশ্বাস আছে। আমাৰ দলটো কোনোবা মানুহ যোগদান কৰাৰ ক্ষেত্ৰত আমাৰ কোনো আপত্তি নাই, যিকোনো মানুহে যোগদান কৰিব পাৰে আহিব পাৰে কোনো কথা নাই, আৰু দলে প্ৰাৰ্থিত্ব কাক দিয়ে এইটো দলে সিদ্ধান্ত গ্ৰহণ কৰিব। গতিকে এনেকুৱা কোনো কথা নহয় যে কোনোবাই যোগদান কৰিলে প্ৰাৰ্থিত্ব পাব, এনেকুৱা কোনো কথা নহয়। অসমৰ বান সমস্যা ৰাষ্ট্ৰীয় সমস্যা হিচাপে স্বীকৃতি পোৱাৰ পথত চুবুৰীয়া ৰাজ্যৰ সমৰ্থন আদায়ৰ চেষ্টা চৰকাৰৰ। পূৰ্বে চুবুৰীয়া ৰাজ্য দিয়া নাছিল সমৰ্থন, অতি শীঘ্ৰেই সংসদত উত্থাপন হ'ব পাৰে এই বিধেয়ক। বিধানসভাত এই কথা উল্লেখ কৰিলে মন্ত্ৰী কেশৱ মহন্তই। এই মুহূৰ্তৰ এটি ভাল খবৰ আমি জনাইছোঁ, গুৰুত্বপূৰ্ণ খবৰ। অসমৰ বান সমস্যা ৰাষ্ট্ৰীয় সমস্যা হিচাপে স্বীকৃতি পোৱাৰ পথত চুবুৰীয়া ৰাজ্যৰ সমৰ্থন আদায় চৰকাৰৰ। পূৰ্বে চুবুৰীয়া ৰাজ্য দিয়া নাছিল সমৰ্থন আৰু অতি শীঘ্ৰেই সদনত উত্থাপন হ'ব পাৰে এই বিধেয়ক। আজি বিধানসভাত এই কথা উল্লেখ কৰিলে মন্ত্ৰী কেশৱ মহন্তই। আৰু মাত্ৰ এটা দিন, কেলেণ্ডাৰৰ বুকুৰ পৰা নোহোৱা হৈ যাব আৰু এটা বছৰ। কৰোণাই কোঙা কৰা 2020ক বিদায় দিবলৈ সাজু সমগ্ৰ বিশ্ব। এক গুমা গুমা পৰিৱেশৰ 2020 বৰ্ষটোক বিদায় দিবলৈ ওলাইছে সমগ্ৰ বিশ্বৰ লগতে অসমবাসীয়েও। পূৰ্বৰ দৰে নতুন বছৰক আদৰাৰ নাই উৎসাহ। পূৰ্বতকৈ বজাৰসমূহতো নাই কোনো ভিৰ। তাৰ মাজতে লগে ভাগে এসাজ খাই পুৰণি বছৰটোক বিদায় দি 2021ক আদৰিবলৈ সাজু হৈছে ৰাজ্যবাসী।
বিভিন্ন স্থানত বনভোজস্থলীসমূহত দেখিব পোৱা হৈছে বনভোজকাৰী দলৰ ভিৰ। সকলোৰে আশা 2020 চনৰ বিভীষিকাময় পৰিৱেশৰ অৱসান ঘটাওক আগন্তুক নৱবৰ্ষই। মহামাৰী হত্যা হিংসাৰ কলিয়াত ডাৱৰ নাহি আগন্তুক নৱবৰ্ষত উদিত হওক শান্তি সমৃদ্ধিৰ নখৰুজ। 31 ডিচেম্বৰৰ নিশাক লৈ কঠোৰ হৈছে মহানগৰ আৰক্ষী। আৰক্ষীয়ে দিছে কেতবোৰ নীতি নিৰ্দেশনা। নিশা 12 বজালৈ খুলিব পাৰিব অনুজ্ঞাপত্ৰ থকা বাৰ। 50% অধিক লোকৰ অনুমতি দিয়া নহ'ব। মাস্ক আৰু ছেনিটাইজাৰ বাধ্যতামূলক। সুৰাপাইৰ ওপৰত তীক্ষ্ণ নজৰ ৰাখিব মহানগৰ আৰক্ষীয়ে। 31 ডিচেম্বৰৰ নিশা ঠায়ে ঠায়ে থাকিব নাকা চেকিং। সুৰাপান কৰি নিশা গাড়ী নচলাবলৈ মহানগৰবাসীক আহ্বান আৰক্ষী আয়ুক্ত মুন্না প্ৰসাদ গুপ্তাৰ। যান বাহন আইন ভংগকাৰীৰ বিৰুদ্ধে আইনী ব্যৱস্থা ল'ব মহানগৰ আৰক্ষীয়ে। নিশা 10 বজাৰ পিছত উচ্চ স্বৰত কোনো মিউজিক ব্যৱহাৰ কৰিব নোৱাৰিব। প্ৰাইভেট ফাংচনত 50 জনতকৈ অধিক লোক সমবেত হ'ব নোৱাৰিব আৰু এনক্লোজ স্পেচৰ ভিতৰত 50% কেপাচিটিৰ যিটো তাতকৈ 50% অধিক লোক সমবেত হ'ব নোৱাৰিব। উদাহৰণস্বৰূপে যদি সেই জেগাটোৰ কেপাচিটি যদি 50 জন লোকৰ হয় তেতিয়া তাত 25 জনহে লোক সমবেত হ'ব পাৰিব। ছাবজেক্ট টু মেক্সিমাম 50 জন লোক আৰু মাস্ক পিন্ধিব লাগিব আৰু হেণ্ড ছেনিটাইজাৰৰ ব্যৱস্থা থাকিব লাগিব আৰু ছ'চিয়েল ডিষ্টেন্সিং মানি চলিব লাগিব। গতিকে এইখিনি গুৰুত্বপূৰ্ণ কোভিড প্ৰট'কল ইতিমধ্যে জাৰি কৰা হৈছে আৰু মই সকলোকে আহ্বান জনাইছোঁ যাতে এইখিনি মানি চলে। ইয়াৰ বাহিৰেও আৰক্ষীৰ ফালৰ পৰা স্পেচিয়েল চেকিং থাকিব, ট্ৰাফিকৰ চেকিং থাকিব, যান বাহন শাখাৰ পুলিচ বিভিন্ন জেগাত মোতায়েন কৰা হ'ব, তেওঁলোকে চেকিং কৰিব আৰু বিভিন্ন ধৰণৰ পুলিচৰ স্পেচিয়েল চেকিং থাকিব, মোবাইল পেট্ৰলিং থাকিব আৰু সুৰাপান কৰি গাড়ী চলোৱাটো একেবাৰে নিষেধ। মই সকলো ৰাইজক আহ্বান জনাম যাতে কোনো কাৰণতে সুৰাপান কৰি গাড়ী নচলায় আৰু আমাৰ বিশেষ চেকিং থাকিব এগেইনষ্ট ড্ৰাংকেন ড্ৰাইভিং। আমি বিভিন্ন জেগাত নাকা ৰাখিম আৰু আইনগতভাৱে আমি ব্যৱস্থা ল'ম যদি কোনোবাই যান বাহনৰ যিখিনি নিয়ম সেইখিনি যদি ভংগ কৰে বা সুৰাপান কৰি যদি গাড়ী চলায়। আৰু মই ৰাইজক এইটো আকৌ এবাৰ আহ্বান জনাম যাতে নিজৰ সুৰক্ষাৰ কাৰণেই বা অন্যান্য পথত যাত্ৰা কৰা লোকৰ সুবিধাৰ সুৰক্ষাৰ কাৰণে সুৰাপান কৰি যাতে গাড়ী নচলায় আৰু যদি এখন গাড়ীত 2 বা 3 জন লোক। লেখক মৃণাল চন্দ্ৰ কলিতাৰ গৱেষণামূলক গ্ৰন্থ বৃন্দাবনী বস্ত্ৰ উন্মোচন। বিধানসভাৰ গোপীনাথ বৰদলৈ ভৱনত গ্ৰন্থখন উন্মোচন কৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। গ্ৰন্থ উন্মোচন কৰি মুখ্যমন্ত্ৰী সোণোৱালে গুৰুজনাই সমাজখনক লৈ যি সপোন দেখিছিল সেয়া এতিয়াও বাস্তৱ হৈ উঠা নাই বুলি মন্তব্য কৰে। সেয়া বাস্তৱায়িত কৰাৰ দায়িত্ব আমাৰ। মানুহে কৰিব নোৱাৰা একো কাম নাই, সেয়া গুৰুজনে দেখাই থৈ যোৱা সকলো কাম আমি সম্ভৱ কৰি তুলিব লাগিব। ইপিনে বৃন্দাবনী বস্ত্ৰ সন্দৰ্ভত ব্ৰিটিছ মিউজিয়ামত থকা বৃন্দাবনী বস্ত্ৰ উভতাই অনাৰ বাবে চেষ্টা অব্যাহত থকা বুলিও মন্তব্য কৰে মুখ্যমন্ত্ৰী সোণোৱালে। গুৰুজনাৰ বিষয়ে বহু কথা আমি আলোচনা কৰিব লাগিব, বহু গৱেষণা কৰিব লাগিব। গুৰুজনাই যিখন সমাজ সপোন দেখিছিল সেইখন সমাজ এতিয়াও আজি আধুনিক যুগত বিজ্ঞানৰ প্ৰযুক্তিবিদ্যাৰ এখন পৃথিৱীত উঠি অহা প্ৰজন্মই গুৰুজনাৰ বিষয়ে জানিব লগা হলে গুৰুজনাৰ ওপৰত যিমান গৱেষণা হয়, গৱেষণাৰ ভিত্তিত গ্ৰন্থ প্ৰস্তুত হয়, লেখনি প্ৰস্তুত হয়, সিমানেই আমাৰ বাবে মংগল। ৰঞ্জিত কুমাৰ দাস ডাঙৰীয় অধ্যক্ষ হৈ থাকোঁতে বিধানসভা সুদূৰ লণ্ডনলৈ গৈ ফ্ৰান্সলৈ গৈ গুৰুজনাই সেই আধ্যাত্মিকভাৱে তেখেতে যিখিনি মহান সৃষ্টি এই পৃথিৱীলৈ উপহাৰ দি গৈছিল বৃন্দাবনী বস্তু
নিশ্চিতভাৱে প্ৰত্যক্ষ কৰি আহিছে। তেখেতো আৰম্ভণি প্ৰায় এক বছৰখিনি অসমলৈ অনাৰ বাবে প্ৰয়াস কৰি আহিছে। গতিকে আমাৰ দৃঢ় বিশ্বাস যদি নিশ্চিতভাৱে আমি এই বৃন্দাবনী প্ৰস্তাৱখন অসমলৈ আনিবলৈ সক্ষম হওঁ। ডিগবৈ নাজিৰাটিং ডিব্ৰু নৈৰ পাৰত অহা একৰ পৰা তিনি জানুৱাৰীলৈকে অনুষ্ঠিত হ'ব নাজিৰাটিং পৰ্যটন মেলা। বৰ্তমান তুংগত উঠিছে মেলাৰ প্ৰস্তুতি। পৰ্যটন মেলাত অসমৰ বিভিন্ন প্ৰান্তৰ পৰ্যটকৰ সমাগম ঘটিব। তিনিদিনীয়াকৈ আয়োজন কৰা পৰ্যটন মেলাত জনগোষ্ঠীয় সাংস্কৃতিক সমাৰোহ, মুকলি সভা, আলোচনা চক্ৰ আৰু জনগোষ্ঠীয় খাদ্য সামগ্ৰীৰ এক বাণিজ্য মেলা অনুষ্ঠিত হ'ব। এই মেলাত অভিনেত্ৰী তথা বিধায়িকা আঙুৰলতা ডেকা, প্ৰকৃতিৰ মানৱ যাদৱ পায়েঙৰ লগতে অসমৰ কেইবাজনো মন্ত্ৰী, বিধায়ক, প্ৰকৃতিবিদে অংশগ্ৰহণ কৰিব বুলি জানিবলৈ দিয়ে ডিগবৈ বিধায়ক সুৰেণ ফুকনে। অহা 1, 2, 3 তাৰিখে তিনিদিনীয়া কাৰ্যসূচী যিয়াত ৰাখিছোঁ বিভিন্ন জাতি জনগোষ্ঠীৰ ভৰপূৰ অঞ্চলটো আমি বিভিন্ন সাংস্কৃতিক কাৰ্যসূচী ৰাখিছোঁ। মৰাণ বিহু, টাই বিহু, নেপালী নৃত্য, আদিবাসী নৃত্য, লেচেৰী বিহু, এনেকুৱা ধৰণৰ। গতিকে অহা এই তিনিদিনীয়া কাৰ্যসূচীত অৰণ্য মানৱ, বিশেষকৈ অৰণ্য কাষতে আমি অৱস্থিত এই স্থানটি খুব সুন্দৰ এখন পৰিৱেশ আছে ইয়াত। গতিকে অৰণ্য মানৱ যাদৱ পায়েং ডাঙৰীয়াত উপস্থিত থাকিব, কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী ডাঙৰীয়া থাকিব, আমাৰ বটদ্ৰৱাৰ বিধায়িকা তথা আমাৰ কলাক্ষেত্ৰৰ উপাধ্যক্ষা আঙুৰলতা ডেকা ডাঙৰীয়া ইয়াত উপস্থিত থাকিব, আমাৰ মন্ত্ৰী আৰু কেইবাগৰাকীও বিধায়ক ইয়াত উপস্থিত থাকিব। সুদীৰ্ঘ 10 মাহৰ অন্তত 1 জানুৱাৰীৰ পৰা প্ৰথম শ্ৰেণীৰ পৰা হ'ব পাঠদান। ইতিমধ্যে এই সম্পৰ্কে নিৰ্দেশনা জাৰি কৰিছে জিলা ৰাজ্য চৰকাৰে। ৰাজ্যৰ সকলো শিক্ষানুষ্ঠানৰ লগতে সম্পূৰ্ণ নীতি নিয়মেৰে পাঠদানৰ বাবে সাজু হৈছে ৰঙিয়া নগৰৰ মাজমজিয়াৰ জৱাহৰলাল নেহৰু শিশু বিদ্যালয়। এফালৰ পৰা সকলো শ্ৰেণীকোঠা পৰিষ্কাৰ পৰিচ্ছন্ন কৰাৰ লগতে ছেনিটাইজেশ্যনৰ হাতত লয় কাম। সকলো ছাত্ৰ ছাত্ৰীয়ে মাস্ক পৰিধান কৰি বিদ্যালয়ত উপস্থিত হ'ব লাগিব। লগতে সামাজিক দূৰত্ব বজাই ৰাখি পাঠ গ্ৰহণ কৰিব ছাত্ৰ ছাত্ৰীসকলে। 1 জানুৱাৰীৰ পৰা বিদ্যালয়ত পাঠ গ্ৰহণ কৰিবলৈ প্ৰস্তুত ছাত্ৰ ছাত্ৰীসকলো। আৰু ইয়াৰে সৈতে সামৰিছোঁ আজিৰ বিয়লি হেডলাইনছ। নমস্কাৰ।